হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই ঘৰতে বনাব লৈছোঁ মাংসৰ এটি সোৱাদ লগা ৰেচিপি বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ এয়া মই মাংসখিনি প্ৰথমে নিমখ হালধি লগাই ল'লোঁ এতিয়া মই কাশ্মীৰী লাল মিৰ্চ পাউডাৰ দি লৈছোঁ এইখিনি ভালদৰে মিহলাই পিনি অকণমান ঢাকি মেলি থৈ দিম এতিয়া মই বাটি এটা লৈছোঁ বাটি এটাতে চিকেন মছলা গৰম মছলা ধনিয়া পাউডাৰ জিৰা পাউডাৰ আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ হালধি দি মেলি ভালদৰে এইখিনি পেষ্ট বনাই ল'ম এইখিনি মিহলাই পিনি হৈ গ'ল এতিয়া মই বিলাহী তিনিটা লৈছোঁ তিনিটা কাটি মেলি এতিয়া মই মিক্সিটোতে পিচি আনোগৈ কেৰাহীখন গৰম হোৱাৰ পাছতে তেল ঢালি ল'লোঁ তেলখিনি গৰম হোৱাৰ পাছতে পিঁয়াজখিনি ঢালি লৈছোঁ এইখিনি অকণমান দেৰি ভাজি ল'ম এতিয়া পিঁয়াজখিনি ৰঙচুৱাকৈ ভাজি ল'ম গেছটো মিডিয়াম কৰি পিনি এয়া পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল এতিয়া এইখিনি মই কাঢ়ি লওঁ সেই একেখিনি তেলতে মই মাংসখিনি অকণমান দেৰি ফ্ৰাই কৰি ল'ম মাংসখিনি দিওঁতে গেছটো একদম মিডিয়াম কৰি পিনি বনাই আছোঁ মই মাংসখিনি ফ্ৰাই কৰা হৈ গ'ল এইখিনি এতিয়া মই কাঢ়ি লৈছোঁ এতিয়া মই সেই একেখিনি তেলতে তেজপাত দুখিলা দালচেনি লং ইলাচিখিনি দি লৈছোঁ মই খুন্দনাতে খুন্দি লৈছিলোঁ নহৰু আটা সেইখিনিও ইয়াতে ঢালি লৈছোঁ নহৰু আদা কেঁচা গোন্ধ যোৱাৰ পাছতে মই পিচি থোৱা বিলাহীখিনিও ঢালি লৈছোঁ ইয়াতে বিলাহীখিনি দিয়াৰ পাছতে মই এতিয়া দি লৈছোঁ নিমখ অকণমান বিলাহীখিনি এতিয়া চাওকচোন ইমান ধুনীয়াকৈ উতলি গৈছে এতিয়া মই পিঁয়াজখিনি দি লৈছোঁ পিঁয়াজখিনি দিয়াৰ পাছত হাতাখনি লৰোৱাৰ পাছতে মছলাখিনি দি দিম মছলাখিনি দিয়াৰ পাছতে এইখিনি অকণমান দেৰি সিজিবলৈ দিম বিলাহী পিঁয়াজখিনি অকণমান দেৰি সিজাৰ পাছতে মই মাংসখিনি ঢালি লৈছোঁ মাংসখিনি দিয়াৰ পাছতে গেছটো মিডিয়াম কৰি ঢাকনখন লগাই অকণমান দেৰি সিজিবলৈ দিম এয়া অকণমান দেৰি পাছত ঢাকনখন খুলি চাইছোঁ এইখিনি অলপ অলপ হৈ গৈছে এতিয়া পানী অলপ দি পিনি আৰু অকণমান দেৰি উতলিবলৈ দিম পানীখিনি দিয়াৰ পাছতে ঢাকনখন লগাই এইখিনি অকণমান দেৰি সিজিবলৈ দিম অকণমান দেৰি পিছত ঢাকনখন খুলি চাইছোঁ এইখিনি সিজি গৈছে আৰু অকণমান দেৰি এইখিনি সিজিবলৈ দিম
এয়া মাংস তৰকাৰীকণ হৈ গ'ল মই ইয়াৰ ওপৰতে পদুনা পাত অকণমান দি লৈছোঁ এই ভিডিঅ'টো যদি ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই